কোৱাচোন। নমস্কাৰ। নমস্কাৰ খুৰী, মই দীপলিনা ডেকাই কৈছিলো। হয় হয়, তাকে মই মোৰ কিবা এটা অতি সোনকালে মই আপোনাক লগ কৰিবলৈ গৈ আছো। হয়, আৰু আপোনাৰ লগত যে বিতুপন মানে সেই ল'ৰাকেইজন আহিছে, তেওঁলোক মোৰ একদম নিজৰ ভাইটি বন্ধু নিচিনা, গতিকে কিবা বিপদ আপদ হ'লে তেওঁলোকৰ নাম্বাৰ চাম্বাৰবোৰ লৈ ল'ব, তেওঁলোকে সদায় সহায় কৰিবলৈ ৰেডি থাকিব। আৰু মোৰ ফালৰ পৰা এতিয়া বৰ্তমানৰ কাৰণে কিবা এটা পঠিয়াইছো, সেইটো আপুনি গ্ৰহণ কৰক। আৰু আগলৈ মোক আপুনি একদম নিজৰ ছোৱালী বুলি ভাবিব, কিবা বিপদ হ'লে ডাইৰেক্ট মোক ফোন কৰিব, মই আগলৈও আপোনালোকৰ লগত থাকিম। দেই বাইদেউ, আপুনি আকৌ মোক দেখা দিবহি এপাক। নিশ্চয় দিম, মই নিশ্চয় দিম। খালি মোৰ এইকেইদিন অকণমান প্ৰগ্ৰেম চলি আছে, এইফালে প্ৰগ্ৰামখিনি শেষ কৰি পেলাই মই গহপুৰলৈ যাম আৰু আপোনাক মই লগ কৰিম। মোৰ আচলতে মোৰ ল'ৰা দুজনক লগ কৰিবলৈ বেছি মন আছে, এয়া তেওঁলোকক মই নিশ্চয় লগ কৰিম। বা তুমি এবাৰ আহি দে, আমাক দেখা দিলে আমি আনন্দ পাম। বা আহিম ভাই, আহিম ভাইটি, তোমাক ভালে থাকা। আৰু মোৰ ফালৰ পৰা কিবা এটা সহায় পঠিয়াইছো, আৰু আগলৈও মোক তোমালোকৰ লগত সদায় থাকিম দেই। হ'ব দিয়া, ঠিক আছে ভাইটি, ঠিক আছে ভাইটি, খোৱা বোৱা কৰি থাকিবা দেই। ঠিক আছে। আচলতে ইয়াত নতুনকে ক'বলগীয়া তেনেকুৱা মোৰ বোধেৰে নাই, কিয়নো সমগ্ৰ অসমে সপ্তমী দিনাৰ যি এক্সিডেণ্টটো হৈ গ'ল ইয়াৰ বিষয়ে অলৰেডি ঋতুৰ যিটো বাইট আছিলে সেই বাইটটোত দেখা পাইছে। আৰু সেই দুআষাৰ কথা কৈছিলে যে আমি এতিয়া কেনেকৈ থাকিম বা আমাৰ কি হ'ব, এই দুআষাৰ কথাই আজি দুই তিনিটা দিন অকণমান অশান্তি কৰি আছিলে। তো সেইটো হিচাপত আমি অকণমান আগুৱাই আহিছোঁ। আৰু গুৱাহাটীৰ পৰা আহিছোঁ বুলি তেনেকুৱা কথা নাই, মানুহে মানুহৰ বাবে কিবা এটা কৰিব হ'লে অলপ দূৰ যোৱাটো একো ডাঙৰ কথা নহয়, কিন্তু কথাটো হৈছে কি, আমি একেবাৰে সৰু মানুহ, আমি একো ডাঙৰ মানুহ নহয়, কিন্তু ঋতুৱে যি দুটা বাক্য কৈছিলে সেই দুটা বাক্য মানে অকণমান খাওঁতে শুওঁতে হওক বা পূজা আমিও চাইছোঁ, তো পূজা সময়ত অকণমান অশান্তি এটা দি আছিলে, সেইটো কাৰণে আহিবলগীয়া হ'ল। আৰু সেই দুখ কৰাৰ কাৰণে আমি চিন্তা কৰিলোঁ, আমাৰ এটা সৰু অৰ্গেনাইজেশ্যন আছে দা টিম, এই এন জি অ'টোৰ ফালৰ পৰা আমি আহিছোঁ। আৰু ক্লাছ টেনলৈকে আমি ভাবিছোঁ ঋতু আৰু বিতুৰ যি পঢ়া শুনাত খৰচা হ'ব সেই খৰচাটো আমি ক্লাছ টেনলৈকে আমাৰ ফালৰ পৰা এফৰ্ড কৰিম। লগতে ইয়াত আহি সৰু কথা এটা গম পালোঁ যে তেওঁলোকৰ সমস্যা এটা হৈ আছে মাটিৰ লগত, তো সেই সমস্যাটো আমাৰ ফালৰ পৰা সমাধান কৰি দিম, সেইটো আমাৰ ফালত আমি দায়িত্ব লৈছোঁ। লগতে তেওঁলোকৰ লগত সদায় আছোঁ আৰু মই ভবামতে কি হয়, এইখিনি সময়ত প্ৰত্যেক দিনাই মানুহ থাকিবই, দুই তিনি মাহলৈকে মানুহ থাকিব, ফাইনেন্সিয়েলি ছাপৰ্টো তেওঁলোকে পাব, এইটো নকওঁ কাৰণ অসমত এতিয়াও বহুত ভাল মানুহ আছে, কিন্তু সেই বস্তুটো যাতে কণ্টিনিউটিটো নাইকিয়া হৈ নাযায়, কাৰণ এবাৰ দিয়াৰ পিছতে যে তেওঁলোকৰ পৰিয়ালটো সুকলমে চলি থাকিব তেনেকুৱা নহয়, গতিকে যোনে যেনেকৈ পাৰে আগন্তুক সময়টো যাতে তেনেকৈ হেল্প কৰে তেওঁলোকক, সেইটোৱে মই অনুৰোধ জনাম। আৰু ইতিমধ্যে আমি যিখিনি কমিটমেণ্ট কৰিলোঁ এই কমিটমেণ্টখিনিৰ ভিতৰত দুটা বৰ আমাৰ কাৰণে ডাঙৰ, কাৰণ আমি একেবাৰে সৰু পৰ্যায়ৰ এন জি অ' হয়, তো ইয়াত এন জি অ' বুলি নহয় কিবা কাৰণে যদি এই অনুষ্ঠানটো আমাৰ পৰা নাইকিয়াও হৈ যায়, তো মই মোৰ ফালৰ ব্যক্তিগত ফালৰ পৰা হ'লেও সেই দুটা কমিটমেণ্ট মই পূৰা কৰিব চেষ্টা কৰিম। আৰু সেইখিনি তেনেকুৱা বিশেষ আচলতে এই পৰিৱেশটো তেনেকুৱা ক'বলগীয়া চিটুৱেশ্যন নহয়, তথাপিতো বস্তুবোৰ ক'বলগীয়া হৈছে, তাৰ কাৰণে ক্ষমা প্ৰাৰ্থী। কিন্তু আগন্তুক সময়ত যাতে মোৰ নিচিনা সকলো ওলাই আহে, আমি যেনেকৈ ওলাই আহিছোঁ তেওঁলোকক সহায় কৰক, নিশ্চয় বিতু আৰু ইটো এদিন ভাল মানুহ হ'ব, আমি তেওঁলোকক লৈ যাতে গৰ্ব কৰিব পাৰোঁ।